তো নমস্কাৰ বন্ধুসকল, এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আপোনালোকে চাইছে Tezpuriyan Vlogger। তো এটি নতুন ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট যে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল লাইক কৰিব। চেনেলটো যদি কোনোবাই এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আজি ভিডিঅ'টো হ'ব অকণমান মানে অলপ হাটকা, অলপ বহুত দিন মানে ঘৰৰ পৰা ওলোৱা নাই আৰু পৰীক্ষাও পাইছেহি তাতে। তো অকণমান ভাবিছোঁ ওলাই যাওঁ, ক'ত ওলাই যাওঁ, কি কৰিম, আপোনালোকে চাই দিব শেষলৈকে। তো লগ পাই আছোঁ 2 মিনিটত, অ'কে। তো ৰেডি একদম আৰু বহুত জেগা ফুৰিবলৈ যাম। প্লেন বনোৱা হৈ গৈছে অলৰেডি। পূৰা চাইকেল লৈ ৰাইড কৰিম, এনেকৈ স্কুটিৰ ৰাইড কৰা মোৰ হেৰি নাই, প্লেন নাই। চব চাইকেল লৈ যাম, য'ত যাম চাইকেল লৈ যাম। এনেকুৱা এটা ভিডিঅ' বনাম, গতিকে আপোনালোকে গোটেই তেজপুৰ টুৰো আপোনালোকে দেখাব পাৰে আফটাৰ এপ্ৰিলৰ 2nd উইক। গতিকে মানে ঘৰত থাকি বহুত বৰ লাগি গৈছে আৰু মানে ৰিফ্ৰেছমেণ্টৰ কাৰণে ওলাই যাওঁ। তো ভিডিঅ'টো ভাল পাব আপোনালোকে চাই পেলাই, প্লিজ শেষলৈকে চাই দিব। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব নাই কৰা, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইডাল লৈ লওঁ, এডাল লাগিব, ইম্পৰ্টেণ্ট এডাল বস্তু লাগিব। আৰু চশমাযোৰ লৈ লৈছোঁ। তো ব'লক আমি যাওঁ। গতিকে এই দুটা বস্তু ইয়াত বেগত ভৰাই লওঁ। মোৰ এনফিল্ডখন লৈ লওঁ। এইখন বাৰু এনফিল্ডখন এইখনহে, গতিকে মোৰ এইখন এনফিল্ডখন। ব'লক আজি এনফিল্ড লৈ পেলাই যাওঁ, ব'লক। আৰু এইপিনে আপোনালোকক যে দেখাইছিলোঁ নিউ ফেমিলি মেম্বাৰ, এইটো পোৱালিটো খাই আছে। আৰু তুমি দেখা দেই, বাই বাই, মই আহি আছোঁ, বাই। লগৰকেইটালৈ ৰখি আছোঁ, এইকেইটা আহিয়ে পোৱা নাই। 11টা বাজিলেহি এতিয়া, মানে ৰখি আছোঁ। তো ফাইনেলি সিহঁতো আহি গ'ল, আমিও যাত্ৰাটো আৰম্ভ কৰি দিলোঁ আৰু। তো গতিকে আপোনালোকক লগ পাই আছোঁ টকলা পাহাৰত গৈ পেলাই বা কনকলতা হিলছত গৈ পেলাই। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিব। I'm here and I'm feeling fearless. Exaggerated, that's what you assume. The story's over now, I must conclude. I am conflicted, watching where I step still, hanging in the balance. Not the life I want to live, I want to take. আৰু এইপিনে আমাৰ পাৰ্টিটো, এইপিনে নয়ন, লক্ষ্য, এইপিনে আছে প্ৰায় অলপ উঠি আহি আছোঁ আমি এতিয়া বৰ্তমান। আপোনালোকে খালি এতিয়া মই একো ইমান হেৰি কৰি নাযাওঁ, আপোনালোকে ভিডিঅ'টো চাই যাওক খালি লাহে লাহে। ভিডিঅ'টো ভালকৈ লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। চাইকেলখন টানি লৈ আহিছোঁ, উঠিও আহি আছোঁ এতিয়া। এইটো খালি চেগুন গছ, চব পিনে চেগুন গছ, আপোনালোকক দেখাই দিওঁ চব। আৰু এইখন তেজপুৰৰ যক্ষ্মা চিকিৎসালয়। আৰু এইপিনে পুৰা চেগুন গছ, চবেই চাইকেল লৈ আহিছোঁ। একদম জংঘলৰ মাজে মাজে চাইকেল লৈ এইপিনে সেই আৰু ওপৰত উঠিব লাগিব। প্লিজ ভিডিঅ'টো ভাল লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। অলপ টাইম ৰখিছোঁ ইয়াত, আপোনালোকে আৰু ওপৰলৈ যাব লাগিব। অকলে অকণ ৰখিছোঁ, ফটোশ্বুট চলি আছে পূৰা। আৰু এইপিনে আছে নামজ্যোতি, হেল্ল'। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। তো গোটেই তলত নামি গৈছে অলপ। তো মই যাওঁ, তাৰ আগতে চাইকেল এখন চাই লওঁ আছে নাই। মেইনকেইখন বাহনকেইখনটো আমাৰ সেইকেইখনেই হয়। গতিকে অলপ চেষ্টা কৰিছোঁ আৰু কেনেকুৱা হয় নাজানো, ব্লগটো ভাল হয় নে বেয়া হয়। গতিকে আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাহনকেইখন আছে বাৰু, বাহনকেইখন কথা কৈছোঁ, লৈ গ'লে কেনেকৈ যাম ন ঘৰত। গোটেই পাত হৈ আছে, নামি যোৱাই কথা। ক'ৰবাত বেলেগ জেগাত আহি নিচিনাই লাগিছে বেয়া। পাতৰ শব্দত আপোনালোকে কিবা শুনিছে নাই গম পোৱা নাই দেই। নামি গৈ আছোঁ, চব ব্যস্ত, কোনোবাই ফটো উঠিছে আৰু কোনোবাই
ৰিলছ বনাইছে মই ভিডিঅ' বনাই আছোঁ চাই দিয়ক আপোনালোকে ভিডিঅ'টো আৰু ওপৰত যাবলৈ আছেই আপোনালোকে টকলা পাহাৰলৈ আহিবলৈ দুটা ৰাস্তা আছে এটা লং একদম মানে ধুনীয়া ৰাস্তা আৰু আমি যোনটো আহিছোঁ একদম খাতাৰনাক ৰাস্তা একদম নেক্সট লেভেল পূৰা আৰু সেই ৰাস্তাটো মানে অলপ আপোনাৰ শ্বৰ্টকাট হয় গতিকে আমি সেইটো ৰাস্তা দি আহিছোঁ আপোনালোকে আহিলে পূৰা নতুন ৰাস্তাটো দি আহিব এইপেণ্ডি ঘূৰি পেলাই আৰু অকণমান দীঘল হ'ব পাৰে কিন্তু আপোনালোকে নতুন ৰাস্তা দি আহিব এইটো ৰাস্তা ইমান ভাল নহয় আৰু গতিকে আপোনালোকক টকলা পাহাৰত গৈ পেলাই লগ পাই আছোঁ তো আপোনালোকে তো আমি ফাইনেলি আহি পেলাই টকলা পাহাৰত আহি পাই গ'লোহি আৰু টকলা পাহাৰলৈ যোনটো উঠা ৰাস্তাটো চাওক কেনেকুৱা পিছল বুলি কৈছোঁ পূৰা ৰঙা মাটি আপোনালোকক দেখাই আছোঁ একদম পূৰা পিছল কেনেকুৱা জেগা দি আহিছোঁ আমি চাওক ৰাস্তাটো চাওক গোটেই ৰঙা মাটি এনেকুৱা পিছল মানে এয়া দিছে কেনেকুৱা পিছল দিছে পিছল এইবিলাক আৰু এনেকৈ উঠিব নোৱাৰে এনেকুৱা পিছল বুলি কৈছোঁ এয়া এই ফাইনেলি আহিলোঁ আৰু আপোনালোকক ভিউ দেখাম এতিয়া আপোনালোকক ভিউ পইণ্ট তেজপুৰৰ গোটেইখন তেজপুৰ আপোনালোকে দেখা নাপাব কিন্তু যোনবোৰে চিনি পায় ন ধুনীয়াকৈ চিনি পাই যাব কোনখিনি হয় গতিকে আপোনালোকে প্লিজ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আপোনালোকক পূৰা দেখাই আছোঁ আগতে বেলেগ এটা জেগা আছে টকলা পাহাৰ এইটো এটা বেলেগ জেগা সেইটো আৰু এটা বেলেগ জেগা আছে আপোনালোকক দেখাই আছোঁ আমি ক'ত আছোঁ মই উঠি লৈছোঁ অলপ ওপৰত আৰু আপুনি এইটো চাওক সেইটো ভিউ চাওক এইটো চাওক গোটেই ব্ৰহ্মপুত্ৰ নদীখন মহাবাহু ব্ৰহ্মপুত্ৰ আৰু সেইটো এটা মেইন সেইটো এটা পাৰ্ট টকলা পাহাৰৰ এইপিনে এটা পাৰ্ট আছে বহুত কষ্টৰে বনাইছোঁ ভিডিঅ'টো দেই প্লিজ ভিডিঅ'টো লাইক কৰিব পাৰিলে শ্বেয়াৰ কৰিব এইটো ধুনীয়া আপোনালোকে একবাৰ আহিব এইটো প্লেচত মানে মজা প্লেচ আৰু কিন্তু কেনেকুৱা লাগিছে নাজানো দেই আপোনালোকে দেখা পাইছেনে নাই চাওক ভিউ পইণ্টবিলাক চাওক কি মজা বুলি কৈছোঁ মানে আল্টিমেট ভিউ বুলি কৈছোঁ চাওক ভাই সাহেব কি ধুনীয়া মানে বুলি কৈছোঁ কি ধুনীয়া তো আৰু দেখাই আছোঁ আৰু ধুনীয়া ধুনীয়া পইণ্ট দেখাই আছোঁ আপোনালোকক মহাবাহু ব্ৰহ্মপুত্ৰ এইপিনে মহাবাহু ব্ৰহ্মপুত্ৰ আৰু এইপিনে আমাৰ সাংস্কৃতিক নগৰী তেজপুৰ আন এটা ভিউ পইণ্ট মানে এইটো মেইন টকলা পাহাৰটো এইটোৱে হয় তো আমি ইয়াত আহি পেলাই আকৌ অকণমান চাই লওঁ জেগাখিনি মোবাইলত কোৱালিটি ইমান ভাল নহয় গতিকে আপোনালোকে চাই ভাল নাপাব ইমান অলপমান দেখাই দিওঁ আপোনালোকক কোনপিনে কি আছে খালি চাৰিওপিনে জংঘল আৰু এইপিনে লেতেৰা কৰিছে কিন্তু দেই এইবিলাক ভাল নহয় ইমান ওপৰলৈ উঠি পানী একদম পিয়াহ লাগি গৈছে কোনো পানী নানিলোঁ তো এইটো চবতকৈ ডাঙৰ ভুল কৰিলোঁ তো আপোনালোক আহিলে প্লিজ পানী চানী বটল লৈ আহিব আৰু দেই আপোনালোকৰ কাৰণে ৰাতিপুৱা ছানৰাইজটো আৰু আবেলি যোনটো ছানছেটটো এই ইয়াত চাব আৰু বুলি কৈছোঁ মানে কি ধুনীয়া মানে আমি কিন্তু ৰাতিপুৱাও নাই অহা আমি আবেলিও নাই অহা আমি এতিয়া আহিছোঁ দুপৰীয়া খান কি হয় হা কৈছোঁ ক'ত পানী পাওঁ পানী পায় হেনো পানী এতিয়াতো ইয়াত পাহাৰৰ মাজত ক'ত পানী দিব কোনোবাই গজব বেজ্জতি চাই লওঁ ক'ত পানী দিয়ে তো আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে যদি অকণমান চাই ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু গোটেই ভিউ পইণ্টটো দেখালোঁ তেজপুৰ আৰু কিবা কিবি দেখাবলৈ আছে বাৰু সেইবোৰ চোৱা এপ্ৰিলত দেখাম এপ্ৰিলৰ ছেকেণ্ড উইকৰ পিছত তো ফাইনেল পৰীক্ষা শেষ হ'ব তো তাৰপিছত ধুনীয়াকৈ পূৰা মানে আপোনালোকৰ ওচৰলৈ ভিডিঅ' আহি থাকিব নতুন ভাল ভিডিঅ' আহি থাকিব গতিকে এই ভিডিঅ'টো ইমানেই আছিলে তো ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ নতুন ভিডিঅ' লগ পাম তেতিয়ালৈকে টাটা বাই বাই তো মই আপোনালোকক কৈছিলোঁ যে আৰু এটা অপশ্যন আছে এইটো ৰাস্তা এইপিনে আহিবলৈ তো এইটো ৰাস্তা এইটো চাই লওক আপোনালোকে তোমালোকে কিবা ক'বা নেকি কৈ দিয়া কিবা এটা চেনেলটোৰ বিষয়ে ছাবস্ক্ৰাইব তেজপুৰিয়ান ভ্লগাৰ চেনেলটোত বহুত ভাল ভিডিঅ' আপলোড হৈ থাকে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই আগন্তুক সময়ত গোটেই তেজপুৰৰ ব্লগ আহি আছে ছাবস্ক্ৰাইব কৰি থৈ দিব আমাৰো কিছু গানৰ লগ পাই থাকিব এই চেনেলটোত গতিকে ছাবস্ক্ৰাইব কৰি দিব আৰু থেংক ইউ আদিত্য নয়ন আৰু ঠিক আছে তো আজি ভিডিঅ'টো ইমান দেৰি শেষ কৰিছোঁ আৰু বেছি ইমান বকি কৰি নাথাকোঁ আৰু মোক চুপ বিষাইছে
আৰু আকৌ নতুন ভিডিঅ'লৈ লগ পাম তেতিয়ালৈকে টাটা বাই বাই